মই আজি আৰু কম কম কমেণ্ট দিব খোজা নাই আৰু ৰাইজে ছ'চিয়েল মাধ্যমত নিজে আলোচনা কৰি আছে পতাকাখন মানে পতাকাখন লৈ পেলাই আলাপ আলোচনা চলিছে নীলা লুঙি নীলা পতাকা এইবিলাক চলি আছে গতিকে মই আৰু মোৰ মুখেদি কি কওঁ অসমত নীলা লুঙিও ওলাইছে নীলা পতাকাও চলি আছে গতিকে এতিয়া ৰাইজে নিজে সিদ্ধান্ত ল'ব চক ঢলা শদিয়াৰ দলং 9 কিলোমিটাৰ আমাৰ এই দলংখন 8.3 কিলোমিটাৰৰ দলং হ'ব গৌৰীপুৰ আৰু ফাঁচী বজাৰক 7 মিনিটত কানেক্ট কৰিব 6 লেন যুক্ত হ'ব চাংচাৰীত এইমছ MMC মেডিকেল কলেজ হ'ব এই গোটেই অঞ্চলটোৰ পৰিৱেশ কেনেকুৱা হ'ব 5 বছৰৰ পিছত আপোনালোকে নিজেই কল্পনা কৰিব পাৰে